এইখিনি আছে খৰিচা দেখিছেনে বহুত গৰম পৰিছে গৰমৰ কাৰণে মানে একেবাৰে কিবাখন হৈ আছোঁ ভাত ৰান্ধি আছোঁ পাকঘৰতে আছোঁ খৰিচাখিনি মানে দাদাই পিহি কৰি থৈছিলে দেই এতিয়া ভাবিছোঁ খৰিচাখিনি বেয়ামান পাই থওঁ কিন্তু এইখিনি খাবলৈ হ'লে ইয়াততো কিবা কিবি মিক্স কৰিব লাগিব হয়নে বাৰু সেইকাৰণে মানে ইয়াত মই কি কি দিম চাব দেই আপোনালোকে কেনেকৈ ৰাখে বাৰু খৰিচাত কালাৰৰ কাৰণে অলপমান হালধি দি দিওঁ বহুত নহয় অলপমান হালধি দিম তাৰপাছত গাঁজ যদি অলপমান নহৰু খুন্দি দিব পাৰে আৰু ভোট জলকীয়া দি দিব লাগে বহুত ধুনীয়া হয় খাবলৈ আৰু এইখিনি হৈছে নিমখ নিমখ বহুত তাৰমানে আৰু খাব পৰাকৈ দিব লাগে নিমখটো ইয়াত দিলে নিমখ হালধি দিছোঁ আৰু তাতে দি দিম এইটো ইঞ্জিন তেল আৰু এইখিনি দি এতিয়া ভালকৈ সানি দিম নহৰু দি থৈছিলোঁ দুবছৰ খাই ইমানেই ভাল লাগে নহয় কিন্তু খৰিচাটো মানে খালে বোলে পুৰণা বেমাৰ শুকাই যায় বোলে হৈ যায় বোলে যিহেতুকে বিষ কুমু মানুহ আজিকালি বেছি হয়েইচোন মহিলাসকলৰ প্ৰায় বিষ বেছি সেইকাৰণে মানে খৰিচাটো খাবলৈ ভয় লাগে প্ৰথমতে এবাৰ বনাইছিলোঁ এই বছৰতে সেইখিনি খাই শেষ হ'ল এতিয়া এইখিনি চাওক কালাৰটো কি হৈছে এতিয়া মই ইয়াতে দি দিম জলকীয়া কাটি কাটি জলকীয়া কাটি বৈয়ামত ভৰাই থৈ দিম ধুনীয়াকৈ হালধিৰ ৰংটো আৰু অকণমান উঠিব লাগিব এইবোৰ একেবাৰে পিয়'ৰ আমাৰ ঘৰৰ হালধি দেই বিহি কৰি চাৰিদিনমান ৰাখি দিছিলোঁ টেঙা হ'বৰ কাৰণে আৰু ভাদ মাহৰ খৰিছা বোলে বেছি টেঙা হয় খাবলৈ ভাল হয় বোলে সেইকাৰণে টেঙাটো মানে অকণমান নাকত ধৰি গৈছেগৈ গোন্ধটোৱে দেই আৰু এতিয়া চাওক হালধি কালাৰটো ধুনীয়া আহিছে এতিয়া ইয়াত মানে অকণমান কম লাগিছে ফোনত কেমেৰাটোৰ ওপৰত কথা যে সেইকাৰণে আচ্ছা ইয়াত মই জলকীয়া দিম আৰু ধুনীয়াকৈ ভৰাই থৈ দিম তাৰপিছত আৰু খাই থাকিম আৰু